ট্ৰেণ্ডিবুলছ অন ডালাছৰ চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ফ্ৰেণ্ডছ। এই ভিডিঅ'টোত মই যিটো কথা ক'ম, কথাটো শুনি আপোনালোকে হয়তো কিছুমানে মোৰ কথাত একমত নহ'ব, আৰু এইটো স্বাভাৱিক, কাৰণ মেক্সিমাম এক্সপাৰ্ট যিসকলে ষ্টক মাৰ্কেটৰ বিষয়ে কয়, তেখেতসকলে হয়তো এইটো কথা আপোনালোকক নক'ব। আৰু ভিডিঅ'টো শেষলৈকে চালে আপোনালোকে গম পাব যে মই আচলতে আপোনালোকক কি ক'ব বিচাৰিছোঁ। আৰু যদি আপোনালোকে নিজৰ মন্তব্য দিব বিচাৰে, তেতিয়াহ'লে আমাৰ কমেণ্ট ছেকশ্যনত আপোনালোকে জনাব, আৰু মই নিশ্চয় আপোনালোকক ৰিপ্লাই দিবলৈ যত্ন কৰিম। বহুতে আমাক সোধে যে কোনবোৰ মিউচুৱেল ফাণ্ডত আচলতে ইনভেষ্ট কৰাটো উচিত, লাৰ্জ কেপ নে মিড কেপ নে ব্লু চিপ বুলি যিটো আমি জানো, যিটো চেপ বুলি কয়, তাত নে স্মল কেপত। মোৰ মতে যদি আপুনি মিউচুৱেল ফাণ্ডতে ইনভেষ্ট কৰে, তেতিয়াহ'লে স্মল কেপত ইনভেষ্ট কৰক। লাৰ্জ কেপ মিড কেপ আচলতে ইকুইটিত যদি আপুনি ইনভেষ্ট কৰে, তেতিয়াহ'লে লাৰ্জ কেপ আৰু মিড কেপক মই অগ্ৰাধিকাৰ দিম। কিন্তু যদি মই মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰোঁ, তেতিয়াহ'লে মই প্ৰথমতে স্মল কেপতহে প্ৰিফাৰেঞ্চ দিওঁ। কাৰণ আপোনালোকে জানে যে যিবোৰ মিউচুৱেল ফাণ্ড থাকে, সেইবোৰত একোজন ফাণ্ড মেনেজাৰ থাকে, আৰু তেখেতসকল ৱেল এক্সপিৰিয়েঞ্চ পাৰ্চন হয়, এক্সপাৰ্ট হয়, আৰু এক্সপাৰ্ট হিচাপে তেখেতসকলক কোম্পানীয়ে চেলাৰী দিয়ে, আৰু তেখেতসকলক প্ৰমোশ্যনো কৰে, আৰু চেলাৰী হাইকো কৰে। গতিকে এক্সপাৰ্ট মানুহ এজনে আপোনাৰ পইচা হেণ্ডলিং কৰি আছে, আৰু তাৰ বাবে এক্সপেন্সেছো দি আছে, আপুনি তাৰ বাবে এক্সিট লোড আছে। গতিকে এই সকলোবোৰ আপুনি তেখেতৰ কাৰণে দি আছে, আৰু তেখেতে আপোনাৰ পইচা মেনেজ কৰি আছে। গতিকে এজন এক্সপাৰ্ট মানুহে যিহেতু আপোনাৰ পইচা মেনেজ কৰি আছে, গতিকে তেখেতে নিজৰ ৰিস্কৰ ওপৰত খেলি বা তেখেতে ৰিস্ক লৈ আপোনাৰ ৰিস্ক কমাই দিছে। কাৰণ আপুনি যিহেতু মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰিছে, আপুনি ইকুইটিত ইনভেষ্ট কৰিবলৈ টান পাইছে, কাৰণ আপুনি ৰিস্ক ল'ব নিবিচাৰে। কাৰণ যদি আপুনি ৰিস্ক ল'ব বিচাৰে, তেতিয়াহ'লে মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰাৰ কোনো কথাই নাই। আপুনি ডাইৰেক্ট ষ্টকত ইকুইটিত ইনভেষ্ট কৰি ৰিস্ক যদি আপুনি হেণ্ডেল কৰিব পাৰিছে, তাৰ পৰা মিউচুৱেল ফাণ্ডতকৈ বেছি প্ৰফিট নিশ্চয় পাব। কিন্তু যিহেতু আপুনি ইকুইটিত ইনভেষ্ট নকৰি মিউচুৱেল ফাণ্ড ছিলেক্ট কৰিছে, গতিকে আপুনি ৰিস্ক ফাণ্ড মেনেজাৰৰ হাতত দিছে, আৰু ফাণ্ড মেনেজাৰজন যিহেতু এক্সপাৰ্ট হয়, তেখেতে আপোনাৰ পইচা নিশ্চয় ৰিস্ক কমাই দিব। আৰু যিহেতু স্মল কেপত আপোনালোকে জানে হাই গ্ৰ'থ কম্পেয়াৰ টু লাৰ্জ আৰু মিড কেপ, আৰু এই স্মল কেপবোৰে মেক্সিমাম এমাউণ্ট স্মল ইণ্ডাষ্ট্ৰী যিবোৰ আছে, স্মল কোম্পানীবোৰ আছে, সেইবোৰত ইনভেষ্ট কৰে, আৰু স্মল কোম্পানীবোৰ গ্ৰ'থ বহুত হাই স্পীডত হয়, আৰু সেইকাৰণে আপোনালোকে হাই প্ৰফিটো পাব পাৰে। কিন্তু স্মল কেপবোৰ হাই ভলিটিলিটি হয়, গতিকে তেখেতসকলৰ টকা যদি আপুনি স্মল কেপত ইনভেষ্ট কৰে, তেতিয়াহ'লে হয়তো মাজে মাজে বহুত তললৈকে আপুনি যোৱা দেখা পাব আপোনাৰ পৰ্টফলিঅ'। আৰু যেতিয়া ষ্টক মাৰ্কেট গ্ৰ' কৰে, তেতিয়া সেই পৰ্টফলিঅ' মিড কেপ বা লাৰ্জ কেপত যিসকলে ইনভেষ্ট কৰি থৈছে, তাতকৈ বহুত বেছি গুণেই বঢ়াটো আপুনি নিশ্চয় দেখা পাব। যদি আপুনি লং টাৰ্মৰ কাৰণে মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰে, গতিকে স্মল কেপত কৰক, আৰু স্মল কেপত আপুনি লং টাৰ্ম ইনভেষ্ট কৰিলে নিশ্চয় লাৰ্জ কেপ আৰু মিড কেপতকৈ বেছি প্ৰফিট পাব। সেই যে ফাণ্ড মেনেজাৰজন আছে, তেখেতে এজন এক্সপাৰ্ট হয়, গতিকে আপোনাৰ পইচা নিশ্চয় তেখেতে ডুবিবলৈ নিদিয়ে, আৰু যদি আপোনাৰ পইচা ডুবিবলৈ দিয়ে, তেখেতৰ চাকৰি যাব। কাৰণ তেখেতেও যিকোনো এটা ফাণ্ডত চাকৰিহে কৰে, আৰু তেখেতৰ চাকৰি বচাবৰ কাৰণে তেখেতে নিশ্চয় আপোনাকো
কিছু পইচা ইনকাম কৰি দিবলৈ যত্ন কৰিব আৰু এই প্ৰচেছত আপোনাৰ যিটো পইচা ইনভেষ্ট থাকিব মিউচুৱেল ফাণ্ডত নিশ্চয় গ্ৰ' কৰিব গতিকে ফাণ্ড মেনেজাৰজনে আপোনাৰ পইচা লৈ তেখেতে ৰিস্ক হেণ্ডেল কৰি আপোনাক হাই গ্ৰ'থ দিব কাৰণ স্মল কেপত হাই গ্ৰ'থ থাকে লাৰ্জ কেপ আৰু মিড কেপত হাই গ্ৰ'থ আপোনালোকে নিশ্চয় এক্সপেক্ট কৰিব নোৱাৰে কিন্তু লাৰ্জ কেপ আৰু মিড কেপত যদি আপুনি ইনভেষ্ট কৰে তেতিয়াহ'লে আপোনাৰ পইচা লাহে লাহে গ্ৰ' হ'লেও যেতিয়া তলত যাব তেতিয়া ইমান তললৈকে নাযায় কিন্তু স্মল কেপত তললৈকে যাব আৰু যেতিয়া মাৰ্কেট ভাল হ'ব তেতিয়া আকৌ হাই স্পীডত ওপৰলৈকে যাব গতিকে যিহেতু আপুনি লং টাৰ্মৰ কাৰণে ইনভেষ্ট কৰিছে সদায় চাই থাকি লাভ নাই লং টাৰ্মত আপুনি নিশ্চয় লাৰ্জ কেপ আৰু স্মল কেপতকৈ মিড কেপ আৰু লাৰ্জ কেপতকৈ আপুনি নিশ্চয় প্ৰফিট পাব গতিকে আশা কৰিছোঁ আপোনালোকে হয়তো বুজি পাইছে যে স্মল কেপত ইনভেষ্ট কৰিলে আপুনি লং টাৰ্মত মিউচুৱেল ফাণ্ডত ভাল প্ৰফিট পাব গতিকে যিবোৰ ভাল ফাণ্ড আছে স্মল কেপত সেইবোৰত আপোনালোকে ইনভেষ্ট কৰিব পাৰে আমাৰ আগৰ ভিডিঅ' ট্ৰেণ্ডিবুলছন ডালাছ ষ্ট্ৰীটত ইয়াৰ ওপৰত বনাইছিলোঁ কোনবোৰ স্মল কেপ আপোনালোকে চিলেক্ট কৰিব এইটো চাব পাৰে গতিকে আজিলৈ ইমানেই আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে শেষত আকৌ এবাৰ কৈছোঁ যদি আপুনি মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰে তেতিয়াহ'লে স্মল কেপত কৰক কাৰণ স্মল কেপত ফাণ্ড মেনেজাৰে আপোনাৰ ৰিস্ক হেণ্ডেল কৰিব আৰু লং টাৰ্মত আপোনাক হাই গ্ৰ'থ দিব কাৰণ স্মল কেপত হাই গ্ৰ'থ থাকে আৰু ৰিস্কটো যিহেতু ফাণ্ড মেনেজাৰ লৈছে আপুনি তাৰ ওপৰত টেনশ্যন ল'ব নালাগে ধন্যবাদ